কেনো থমকিলে বতরুয়া মন, হে পাহর আগি লাগি উতনুয়া মন। Welcome back to my YouTube channel. এতিয়া আমি গৈ আছো এফালে, এতিয়া আমাৰ জাৰ্ণি ষ্টাৰ্ট। মোৰ লগত আছে বহুতখিনি এইবিলাক মোৰ লগৰ ফ্ৰেণ্ডছ, কাম আমি কাম এটাত গৈ আছো আৰু ফুৰিবলৈ যাওঁ আৰু আমাৰ ভেকেশ্যন। আৰু এজনী আছে আমাৰ লগত, এইজনী এতিয়া গোটেইখিনি গৈ আছো আমি এতিয়া ট্ৰেইনত, ৰাজধানীত ট্ৰেইন আমাৰ এতিয়া ষ্টাৰ্ট দিলে আৰু পোনে। তো বোলক ভিডিঅ'টো এনেকে আমি এতিয়া বিচনা চিচনা পাৰিমে, অলপ খাই বৈ বিচনা চিচনা পাৰি শুই যাম আৰু ন, কি কৰিম আৰু, চবে নিজৰ নিজৰ। আমি বেডশ্বীট চেডশ্বীট এইবিলাক কাপোৰ কানি পালো, এইবিলাক পাৰি মেলি শুব লাগে এতিয়া, যে আমি বিচনা ঠিক কৰিম। এইবোৰ চব কাম কৰিছে আমাৰ, এয়া পুৰা কামত ব্যস্ত। আমাৰ লগত মানে টিকলা এটা আহিছে, তো তাক চাব লাগে। আমি কফি খাইছো এতিয়া, কফি দিলে কেক, ঘৰত বনোৱা কেক এজনী লৈছিলে, কেকটো ভাল লাগিছে। পুষ্পা বাইদেউ, পুষ্পা বাইদেউ মজা বনালা দেই, বিহু কেকটো খুৱাই দিলা আৰু, ল'লো সেইকাৰণে দুপিচ। স্পেচিয়েল কফি খুৱাইছে আমাক, স্পেচিয়েল নে কফিটো, স্পেচিয়েল মজা, লগতে কেকো খাইছো, টেষ্টি টেষ্টি, ভাল লাগিলে খাই দেই পুষ্পা, আকৌ খোৱাবা বিহুত, জুস্মিহঁতক দি পঠাবা। এতিয়া মানে আমি খানা খাব লৈছোঁ, খানা আমাৰ ঘৰৰ পৰা পেকিং লৈ আহিছিলোঁ ইয়াত নাখাওঁ বুলি, এতিয়া এইবিলাক খুলি দিওঁ নেকি, এইখিনি ৰুটি আমাৰ বনাইছো, এইখিনি চিকেন বনাই আনিছে, ৰুটি আমাৰ পোলাও, বৰা চাউল চব আছে না, তুমি কি আনিছা এইবোৰ, এইখন পোৱালিটো কাৰণে, পোৱালিটো খিচিৰি ৰাতিপুৱালৈ পাব। সব খাই বৈ লেবে যাম নি, খাই চকল এইফালে এটা এনাৰ্জি পাই গ মাক পুতেক উকালে। আমি এতিয়া ওলাই মেলি ৰেডি হ'লোঁ, আমাৰ যাব আছে যে আমাৰ কাম এটা আছে, তো এতিয়া আমি ওলাই মেলি যাওঁ, তাৰপিছত আকৌ আহিম ৰুমলৈ, আহি আকৌ ওলাই যাম, তাৰপিছতে হ'ব ফুৰা মেলা আমাৰ। এতিয়া আজি ওলাইছোঁ আৰু, এতিয়া চাৰে নটা বাজিব হ'ল আৰু টাইম, তাৰপিছত এতিয়া গৈ মেলি আহোঁ, নিজৰ কামটো কৰি লওঁ, আমাৰ কাম এটা আছে যিটো চবৰে অফিচিয়েল কাম এটা, বাই। আমি এতিয়া ওলাই আহিছোঁ, ৰেডি, কিবা এটা খাই লওঁ, চাহ এটা বুলি ভাবিছোঁ, কাৰণ ৰাস্তাতে খাই দিম আৰু এতিয়া ৰাতিপুৱা ৰাতিপুৱাই, চব আহি গ'লোঁ ওলাই কৰি। ফাইনেলি কাম কৰি মেলি ৰুম পালোহি, এতিয়া কাম চামবিলাক হ'ল, যেনে কাম নহৈছিলে নহৈছিলে, তেনেহে কাজিয়া হৈ গ'ল মানে, তাৰপিছত কাম চাম হ'ল, এতিয়া আহি পালোঁ, এতিয়া চাগে আকৌ ওলাই জ্বলি জ্বলি এতিয়া আমি যাম ক'ৰবাত এফালে য'ত আমাৰ যাবলগীয়া আছে, গৈ আছোঁ আৰু এতিয়া, তেন্তে আৰু পেকিং চেকিং কৰি লওঁ এইবিলাক, গোটেই বেগ চেগ পৰি আছে, তাৰপিছতে আকৌ আহি আছোঁ। A few moments later. পিছে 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 পানী এক্সট্ৰা জানে কে লিয়ে বল দিয়ে
A few moments later. I'm going to go to the front camera.